Alors, comment des mots ça t'a aidé? Moyo Tatalot. নমস্কাৰ, গাঁৱৰ কেঁচা ৰাস্তাৰ মাজেৰে আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'লৈ। আপোনালোকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। নমস্কাৰ বন্ধুসকল, আজি বন্ধৰ মাজত আৰু এবাৰ ওলাই আহিলোঁ। কথাটো এনেকুৱা যে মই ইনষ্টাগ্ৰামটো খুচৰি আছিলোঁ, তেতিয়া মই ভিডিঅ' এটা দেখিলোঁ, তাৰপিছতে তেনেকুৱা ভিডিঅ' এটা ট্ৰাই কৰিম বুলি মই ভাবিলোঁ। আৰু যিহেতু বন্ধৰ দিন, এইকেইদিনত মই এইটো ভিডিঅ'টো ধুনীয়াকৈ বনাব পাৰোঁ, সেইকাৰণে আজি মই এজন লগৰ এজনৰ পৰা, আপোনালোকক পিছত দেখুৱাম বাৰু, লগৰ এজনৰ পৰা মই ট্ৰাইপড এডাল ল'বলৈ গৈ আছোঁ। যিহেতু মই মাজৰ পৰা ইউটিউবটো ষ্টাৰ্ট কৰিছোঁ, মানে লকডাউনৰ মাজৰ পৰা, সেইকাৰণে মোৰ একো বস্তু যোগাৰ নাই আৰু মই এতিয়া কিনিবও নোৱাৰোঁ। আৰু মই ব্লগটো আজি য'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ, মই মানে মই তাত আছোঁ য'ত নেকি মই ফাৰ্ষ্ট ব্লগ ষ্টাৰ্ট কৰিছিলোঁ। এইখিনিৰ পৰা মোৰ ফাৰ্ষ্ট ব্লগটো মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু থাৰ্ড ব্লগ ইয়াৰ পৰা ষ্টাৰ্ট কৰি আছোঁ। নমস্কাৰ বন্ধুসকল, মোৰ নাম মনমোহন দলে আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এছ এম ডি ব্লগছ। মই গাঁৱৰ পৰা জাষ্ট ওলালোঁ, এতিয়া ট্ৰাইপডটো ল'বলৈ গৈ আছোঁ। পিছফালে মোৰ গাঁও আছে আৰু চাইকেল মাৰি মাৰি গৈ আছোঁ, এজ ইউ কেন চি। তাৰপিছতে এতিয়া যাম, অলপ চাইকেল চলাম, বেছি নহয় 3 কিলোমিটাৰ 4 কিলোমিটাৰমান হ'ব ইয়াৰ পৰা ডিষ্টেঞ্চ। ধুনীয়াকৈ চাইকেল চলাই যাব পাৰিম, চাইকেলতে গৈ আছোঁ। একো নাই, চাইকেলো ভালেই হয়, ৱৰ্কআউট অলপ হৈ যাব। পথাৰটো এইখনে পথাৰ হয় যেন নেকি ফাৰ্ষ্ট ব্লগটো মই শ্বুট কৰিছিলোঁ। আচলতে মই এইটো ৰাস্তাৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰিছিলোঁ, মই ঘৰৰ পৰা একো প্লেনিং কৰি অহা নাছিলোঁ, মানে যেতিয়া নাম ল'ব আহোঁতে আৰু। তো এতিয়া বেছি নকওঁ, চাই থাকক ভিডিঅ'টো, স্কিপ নকৰিব, বহুত মজা লাগিব। আৰু আপোনালোকক ইয়াতে কথা এটা আৰু কৈ দিওঁ যে মোৰ যিটো প্ৰথম ব্লগ মই আপলোড কৰিছিলোঁ তাত এতিয়া প্ৰায় 157 ভিউজ আহি আছে, আৰু মোৰ ছেকেণ্ড ব্লগটোত 82 ভিউজ আছে, আৰু মোৰ প্ৰায় 44 ছাবস্ক্ৰাইবাৰ আছে। মই ইমান ভবা নাছিলোঁ বাৰু ছাবস্ক্ৰাইবাৰটো আহি যাব, কিন্তু ফাৰ্ষ্ট ব্লগতে মোৰ 150+ ভিউজ, মোৰ কাৰণে বহুত ডাঙৰ কথা। ইমানখিনি ছাপোৰ্ট কৰাৰ বাবে বহুত বহুত ধন্যবাদ বুলি কৈছোঁ আৰু। আগলৈকে সহায় কৰি থাকিব আৰু গুলি গুলি ব্লগ আহি থাকিব। ইয়াৰ মাজতে মই এটা ভিডিঅ' গুলি ভিডিঅ' বনাই আছোঁ, মানে এতিয়া ট্ৰাইপড ল'ব গৈ আছোঁ, চ' আপোনালোকে চাব, গুলি ভিডিঅ' এটা আহি আছে আৰু চাই থাকক। আহি পালোঁ মোৰ দাদাটোৰ ঘৰত, পিছফালে আছে মানে এইফালে, কিবা এটা কৈ দিয়া, এইফালে এইফালে আমাৰ এংগল সৰু আছে, এংগলৰ কমি। চ' ইয়ে নতুনকৈ চেনেল এটা খুলিছে, ভাল কণ্টেণ্ট বনাই, চ' তোমালোকে চবে গৈ ছাবস্ক্ৰাইব কৰি দিবা। ই কৈছে যে এটা কৰি দিয়া আৰু কৰি দিব লাগে। আৰু মোৰো চেনেল এটা আছে, মিচিং ইয়ামে ব্লগ বুলি, চাবা, এই ডেছক্ৰিপশ্যনত লিংক দি দিব। নিদো যা, ঐ পিটিম আকৌ। আৰু ইয়াৰ ফালৰ পৰা যদি কোনোবাই চাই আছে ছাবস্ক্ৰাইব কৰি দিয়া, বাকী চব বঢ়িয়া। A few inches later. আজিৰ ব্লগটোত যিখিনি বনালোঁ, যিখিনি শ্বুট কৰিলোঁ, গোটেই ভিডিঅ'টোত দিবলৈ চেষ্টা কৰিম। আৰু আজি বেছি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজি ভিডিঅ'টো ইমানেই। আজিৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।